সুপ্রভাত প্রতিগৰাকী দৰ্শকক স্বাগতম জনাই এই মুহূৰ্তত মই ৰাজশ্ৰী লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ লক্ষীমপুৰত অব্যাহত আছে ড্ৰাগছৰ ৰণৰমীয়া বেহা আৰু এই ড্ৰাগছ চক্ৰৰ সৈতে জড়িত এগৰাকী মহিলাক আটক কৰিছে বিপুৰিয়া আৰু বান্দৰদেৱা আৰক্ষীয়ে আৰু এই মুহূৰ্তত জনাইছো সেই বিশেষ খবৰটো লক্ষীমপুৰত ড্ৰাগছৰ ৰণৰমীয়া বেহা আৰু বিপুৰিয়া আৰু বান্দৰদেৱা আৰক্ষীৰ যৌথ অভিযানত উদ্ধাৰ 14 গ্ৰাম ড্ৰাগছ সহ নগদ 34,000 টকা আৰু আটক হৈছে লক্ষীমাই প্ৰধান নামৰ এগৰাকী মহিলা এই মুহূৰ্তত পুনৰ জনাইছো লক্ষীমপুৰত ড্ৰাগছৰ ৰণৰমীয়া বেহা আৰু লক্ষীমপুৰত ড্ৰাগছৰ বেহাৰ সৈতে জড়িত মহিলাক আটক কৰিছে বান্দৰদেৱা আৰু বিপুৰিয়া আৰক্ষীয়ে আৰু উদ্ধাৰ কৰিছে 14 গ্ৰাম ড্ৰাগছ সহ নগদ 34,000 টকা আৰু ড্ৰাগছৰ ৰণৰমীয়া বেহালৈ পৰিণত হোৱা লক্ষীমপুৰত পুনৰ ড্ৰাগছ সৰবৰাহকাৰী লক্ষীমাই প্ৰধান নামৰ এগৰাকী মহিলাক আটক কৰিছে বিপুৰিয়া আৰু বান্দৰদেৱা এক আৰক্ষীৰ এক যৌথ অভিযানত আৰু এই মহিলাগৰাকীৰ পৰা 14 গ্ৰাম ড্ৰাগছ সহ 34,000 টকা আৰু ইয়াৰ লগতে বহুতো খালী কণ্টেইনাৰো জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষী এই মুহূৰ্তত পুনৰ জনাই আছো লক্ষীমপুৰত ড্ৰাগছৰ ৰমৰমীয়া বেহা আৰু বিপুৰিয়া আৰু বান্দৰদেৱা আৰক্ষীৰ যৌথ অভিযানত উদ্ধাৰ হৈছে 14 গ্ৰাম ড্ৰাগছ সহ নগদ 34,000 টকা আৰু এই অভিযানত আটক হৈছে লক্ষীমাৰ প্ৰধান নামৰ এগৰাকী ড্ৰাগছৰ বেহাৰ সৈতে জড়িত এগৰাকী মহিলা আৰু এই মুহূৰ্তত আমাৰ আৰক্ষী বিষয়াৰ ভাষ্য আছে শুনাই ল'বলৈ বিচাৰিছো দৰ্শকসকলক পাৰ্বতীপুৰ দুই নং পাৰ্বতীপুৰ শ্ৰীমতী লক্ষীমাই প্ৰধান আমি এটা খবৰ পালোঁ যে সেইখিনিতে এই ইংলিছ একাডেমি এখন আছে দুই নং পাৰ্বতীপুৰ তো তাত তেওঁ এই ড্ৰাগছৰ ব্যৱসায়টো চলাই আছে বুলি আমি তাক খবৰ পালোঁ পাই আমাৰ বান্দৰদোৱা আই চি আৰু আমি ষ্টাফ গ'লোঁ তাত গৈ তেওঁক মানে তেওঁ ঘৰৰ ওচৰতে পাই পেলাই তেওঁৰ পৰা মানে এই 14 গ্ৰাম হ'ব হেৰইন হয় এইখিনি ছাছপেক্ট কৰিছোঁ আমি আৰু 34,250 টকা তেওঁৰ লগত কেছ পইচা পোৱা গৈছে আৰু কণ্টেইনাৰ পোৱা গৈছে খালী কণ্টেইনাৰ সৰু সৰু বটল 28টা বটল পাইছোঁ হয় হয় তেওঁক এই এনেকুৱা কেছতেই আগতো তেওঁক এৰেষ্ট কৰি তেওঁক ই কৰা হৈছিলে জেলাত প্ৰেৰণ কৰা হৈছিলে কিন্তু তেওঁ বৰ্তমান পৰ্যন্ত এইটো তেওঁ চলাই আছে বুলি আমি গোপনভাৱে খবৰ পাইছোঁ এইটো ধৰক আমি চেষ্টাটো চলাই থাকোঁ তাৰ ভিতৰতে ধৰক আজি সেইখিনি খবৰ পাই পেলাই আমি পালোঁ আৰু আমিতো ষ্ট্ৰিক্টলি আমি এইটো খবৰ লৈ আছোঁ আমি পালেতো এৰি নিদিম আমি পালে আমি ধৰিমেই পাৰ্বতীপুৰ দুই নং পাৰ্বতীপুৰ শ্ৰীমতী লোক Thank you.